বহু কষ্ট হয় আহিবলৈ, বহু নাও প্ৰবলেম হয়, কেতিয়াবা দেৰিয়ে হৈছে, কেতিয়াবা স্কুল যাব নোৱাৰা হওঁ। তোমালোকৰ লাইফ জেকেট প্ৰথমে দিয়া নাই? নাই দিয়া। নাই দিয়া। ইয়াত ভাড়া কেনেকৈ লয়? ইয়াত ভাড়া 120 টকা লয়। শিৱসাগৰ জিলাৰ বেদবাৰী মৌজা আৰু ইকৰাতলীৰ মাজত এখন দিচাং নদী আছে আৰু ইয়াত আজি পৰ্যন্ত নহ'ল এখন পকী দলং, যাৰ বাবে অতি বিপদজনকভাৱে নিতৌ অহা যোৱা কৰিবলগীয়া হয় ৰাইজ। ইয়াত মই দেখুৱাইছোঁ একাংশ ছাত্ৰ ছাত্ৰী আছে, অভিভাৱকসকল আছে, যিসকলে ইকৰাতলীৰ পৰা মিঠাপুখুৰী এল পি স্কুল, সেইদৰে বেদবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় আদি যিবিলাক শিক্ষা প্ৰতিষ্ঠান আছে তালৈ যাবলৈ হ'লে অতি বিপদজনকভাৱে এইধৰণে দিচাং নদীৰ বুকুৱেদি পাৰ হৈ আহিবলগীয়া হয়। এয়া মই দেখুৱাইছোঁ বৰ্তমান ফেনে ফুটুকাৰে বাঢ়ি আছে দিচাং নদী আৰু তাৰ পিছতো এনেদৰেই আচলতে অতি বিপদজনকভাৱে যাতায়াত কৰিবলগীয়া হৈছে, কাৰণ ইয়াত আজিলৈকে এখন দলং নিৰ্মাণ নহ'ল, যাৰ বাবে এই ধৰণে অহা যোৱা কৰিবলগীয়া হৈছে। মই তেওঁলোকৰ ভাষ্য ল'ম। এয়া মই ইয়াৰ মাজতে ইয়াত দেখিছে ছাত্ৰ ছাত্ৰীসকলো আছে, কোনো লাইফ জেকেট নাই, আজিলৈকে ব্যৱস্থা কৰি নিদিলে প্ৰশাসনে, যাৰ বাবে তেওঁলোকে এনেধৰণে আহিবলগীয়া হৈছে। এয়া মই ইয়াৰ মাজতে ল'ম। বাইদেউ, আপোনাৰ সন্তানক আজি এনেধৰণে লৈ আহিবলগীয়া হৈছে, কি ক'ব? ইয়াত এখন দলঙৰ প্ৰয়োজন অনুভৱ নকৰেনে? হয়, ইয়াত এখন দলঙৰ প্ৰয়োজন হৈছে, দলঙৰ প্ৰয়োজন হৈছে। ইয়াত এখন ল'ৰা ছোৱালীবিলাক ইমান কষ্ট অহা যোৱা কৰিছে। এতিয়া যিহেতু ৰাতিপুৱা মৰ্ণিঙতে হেৰিটো দি দিছে স্কুল, স্কুললৈ সোনকালে ওলাই আহিব লাগে, তাতে বতৰ বেয়া, পৰীক্ষা পানীও দিগদাৰ হয়, সেয়া। হয়, এগৰাকী ছাত্ৰী আছে, কি ক'বা, অতি কষ্টৰে আহিবলগীয়া হয়। হয়, অতি কষ্টৰে আহিবলগীয়া হয়। মই মিঠাপুখুৰী এল পি স্কুলত পঢ়ি আছো, 711 নং মিঠাপুখুৰী প্ৰাথমিক বিদ্যালয়। বহু কষ্ট হয় আহিবলৈ, বহু নাও প্ৰব্লেম হয়, কেতিয়াবা দেৰিয়ে হৈছে, কেতিয়াবা স্কুল যাব নোৱাৰা হওঁ। তোমালোকৰ লাইফ জেকেট প্ৰথমে দিয়া নাই? নাই দিয়া। নাই দিয়া। ইয়াত ভাড়া কেনেকৈ লয়? ইয়াত ভাড়া 120 টকা লয়। আৰু বছৰি এনেধৰণে সদায় এনেধৰণে অহা? আহিছে, খালি এতিয়ালৈকে একো সিদ্ধান্ত হোৱা নাই, একো ব্যৱস্থা নাই কৰা, নাই কৰা, নাই কৰা, নাই কৰা। হয়, আৰু এগৰাকী আছে, অভিভাৱক আছে, মই তেওঁলোকৰ ভাষ্য ল'ম। দাদা, কি সমস্যাৰ সন্মুখীন? আচলতে অতি বিপদজনক, বিপদজনক, বহুত বিপদজনক, প্ৰত্যেক বছৰে এনেকুৱা বানপানী হয় ইয়াত। বাইদেউ আছে, ৰোগী অনা নিয়া কৰিবলৈ হলে কি কৰিবলগীয়া? ৰোগী অনা নিয়া কৰিবলৈ হলে চুফাৰত চুফাৰত আনিব, আনি নাৱত পাৰ কৰাব, আকৌ এইপাৰে দাঙি পেলাই চুফাৰত দুটাই ধৰি নিয়ে। আজিকালি পিছে অকণমান হেৰি এটা হৈছে, নাওখনো সৰু, নাওখনো সৰুটো সৰুৱে, না ঘাটৰি ব্যৱস্থাই নাছিলে, এইকেইদিনা মই নিজে পাৰ হৈ যাওঁ, নাও লৈ নিজে পাৰ হওঁ, নিজে আকৌ এইপাৰলৈ আহোঁ, কেতিয়াবা স্কুলত সময়মতে উপস্থিত হ'ব নোৱাৰোঁ। মই 167 নং 2 নং কোৱাগাঁও প্ৰাথমিক বিদ্যালয়ত পঢ়োঁ। স্কুল দেৰি হয়, কিন্তু এতিয়া প্ৰশাসনে নামানে নহয়, আকৌ স্কুল দেৰি হ'লে সময়ত যাবই লাগিব, এতিয়া খোজকাঢ়ি আহিবলগীয়া হৈছে, গাড়ী নাহে, তেনেকুৱা আমি বিচাৰোঁ ইয়াত যদি দলং এখন হয় নিশ্চয় ভৱিষ্যতে এইটো উপকৃত হ'ব ল'ৰা ছোৱালী, আৰু মানে এইটো একেবাৰে এটা ৰাউণ্ড ঘূৰিব লাগে নহয়, গোটেই ৰাউণ্ডটো ঘূৰিব লাগে, ইমান দূৰ ঘূৰি মানে বাইকেৰে অহা যোৱা কৰাও সুবিধা নহয়। ইয়াত আমাৰ হায়াৰ ছেকেণ্ডেৰীটো বেদবাৰী হায়াৰ ছেকেণ্ডেৰী, গতিকে ইয়ালৈ আমি পাৰ হ'বই লাগিব, গতিকে ইয়াত যদি আমাক দলং এখন দিয়ে নিশ্চয় আমাৰ এই বকতা ইকৰাতলীবাসী
অঞ্চল রাইজ মানে উপকৃত হব বলে মানে আশা করছো আর সেইটকে মানে মানে সরকারলে আহ্বান মানে দেখাইছো এইখন হচ্ছে নাও এইখন এখন হাত নাও টুলুঙা নাও এনে ধরনেই তেওঁলোকে ইয়াত যাতায়াত করবলগিয়া হয় ইয়া দেখিছে যে মাঝে মাঝে পানি সিঁচিবলগিয়া হয় সরু সরু ফুটাও হয়তো থাকিব পারে গতিকে এই দৃশ্য আমি বিগত এবছর পূর্বেও আমি দেখাইছিল কিন্তু তারপিছতো গান রইল প্রশাসনের এবার আহি গল দুর্যোগ প্রশমন বিভাগ তথা ব্যবস্থা দুর্যোগ ব্যবস্থাপনা বিভাগের বিষয়া কর্মচারী আহি চাই গল লাইফ জ্যাকেটের ব্যবস্থা করব বলেও আশ্বাস দিছিলে কিন্তু সেই আশ্বাস এবছরে পূরণ নহল কেতিয়া চকু মেল খাব প্রশাসনের কেতিয়া চকু মেল খাব জনপ্রতিনিধির সেই প্রশ্ন এতিয়া সর্বসাধারণ রাইজৰ।